হেল্ল' গাইছ, তো আজি ভিডিঅ'টো আৰম্ভণিতো এইটো হিৰণদাহঁতৰ ঘৰৰ পৰা হ'ব। হিৰণদাহঁতৰ ঘৰৰ পৰা এইটো হিৰণদাই নতুন ঘৰ বনাই আছে। এইটো তো আমি আজি হিৰণদাৰ লগত এই মিণ্ডি পথাৰত অলপ আজি ব্লগ বনাই আছোঁ। তো জে পি অসমত আজিকালি আমি ব্লগ ষ্টাৰ্টিং কৰিছোঁ। তো যিহেতু আমাৰ টীমটো ঠিক নহয় আৰু বেলেগ বেলেগ হৈ গৈছে সম্পূৰ্ণ। উইং টু মিণ্ডি পথাৰ। বৰষুণ দিয়াৰ কাৰণে অলপ টাইম ৰেষ্ট কৰিছোঁ। তো অলপ পিছত যামেই। তো হিৰণদা আছে এইখিনি চাইডত। একদম মানে পুৰা পানী পানী। এই হিৰণদা জিকিলে নেকি? আহি আছোঁ। জিকিলে খাবি না ফুলি খাবি? ফুলেই খাম, হাপ নাখাম। পেট খালি আছে আজি, হাপ খাব বোলে হাপ। দেখোন ফুল ফুল পাবি না খাব? পাৰিম, মস্ত খাম আজি, মস্ত দে আৰ। নিচাটো নালাগিলে হ'ল আৰু। হৰিংঘাটা পালোঁ আমি। হৰিংঘাটা আৰু অলপ যোৱাৰ পিছতে আমি পাম মেণ্ডি পথাৰ। ৰাস্তা অলপ বেয়া আছে, এইটো কি কৰিলে নহ'ব? এইটো কি পাব নেকি? কি কাম হয় মই ইমানখিনি নাজানো। কিন্তু বহুত বেয়া আছিলে ৰাস্তা কেইটা বছৰ এনেকৈ আছিলে। এইখিনি ভালকৈ হ'ব আৰু বনাই আছে, আগৰ পৰা বনাই আহি আছে। এতিয়া এনেকুৱা হৈছে বৰ্তমান মিণ্ডি পথাৰ কলেজ। এইটো এইখিনি ইয়াৰ পৰা দেখা পোৱা নাযায়, ৰাস্তাৰ পৰা অলপ দূৰ হয়। এইখনে হ'ল মিণ্ডি পথাৰ ৰেল ষ্টেচন। এইবিলাক কেনে লাগে ইয়াতে? ৰাতি আহি ভাল লাগে। সেইদিনাখন মই আহিছিলোঁ, ধুনীয়া লাগে ইয়াতে। সবকেইটা বিক্সি লাইট জ্বলাই আছে, বহুত ধুনীয়া লাগে। ৰাতি আহিব চাব, এতিয়া অহাকালিলৈকে থাকিব। কিন্তু অহাকালিলৈকে থাকিব ন? এইবিলাক মানে এইখিনি কোথায় থাকিব ন? এইবিলাক ¡Gracias!
terus. আজি সানডে কারণে অল্প মানুষ আহি আছে, অল্প পিছত আরো বেশি হব মানুষ। তো বর্তমান বর্তমানেও বহুত মানুষ আছে, মানুষ। তো আমি এইটো সাইড, এইখিনি সাইডটো আমি চালোয়ে, এইটো সাইডটো, এইখিনি সাইডটো এনেকুৱা হয়। তো আপোনালোকে আহি কিনে চাই যাব পাৰা ইয়াতে কেনেকুৱা। তো মিন্দি পাথা ৰেলৱে ষ্টেচন হয়। তো আমি এতিয়া এইটো চাইড এটা মানে কি আছে, এইটো চাইডে যাম, এইটো চাইড যাম নে বিৰা? অ'কে চলো কিয় চলো। এতিয়া টাইম হৈছে বাৰটা চাৰে বাৰটামান বাজিছে এতিয়া। কিবা এটা আছে চাই কিনে খাই ল'ম, খাম, কিবা এটা খাম, ব'ল চাই আহোঁ কি আছে। কেতিয়া কৰি আন্দা কি বেলা ল'লো, এতিয়া খাম লে চলো। এই আন্দা লৈছোঁ, তাৰপিছত এই আইচ দুটা লৈছোঁ, গৰম খাম খাম বেয়াকৈ খাম বেয়াকৈ পুখুৰী আছে। আজি চানডে কাৰণে মানুহ বহুত হৈছে এইখিনিত, এইখিনি ইয়াৰ পৰা এইখিনি মানুহ আছে বৰ্তমান সোমবাৰে। আন্দা আইচ এইটো পুখুৰী হয়, খা খা।